Hello everyone, welcome to my huge channel. Apnalog nishe bhale kukhule ase nohoyne bhale re thakok take bhagobanor sor prarthona janaisu aji mu video ti arambho koisu kinu dekhao aji apnaloke sai jaksu ei je pa hewali phul bor dhuniya ko phuli asile take dekhualu ei phale amai ya natok koise asu More because I said, and get quacko. Huh? What do you call it? As you may have hunting for privilege, Mudango hunting is any quack. Take up Malapo, the cobbler soup cock on. I didn't look at a quiz of his socks. If you never hear full, you say. আৰু ইয়া মই বলিং বেলটো বজাই ভিতৰলৈ সোমাই গৈছোঁ ভন্টি ঘৰ অৱশ্যে নাই তাই স্কুলত কৰে স্কুললৈ গ'ল ছোৱালীজনী আছে ছোৱালীজনী জানো কি কৰিছে মই সোমাই আৰু নিজৰ কাম নিজে কৰি গৈ আছো আৰু ফুল উঠাই গৈ আছো এখন এটা বাৰান্দা বাৰান্দাতে এইবোৰ ধুনীয়া ধুনীয়া ফুল ৰাখিছে তাকে অকণমান চাইছোঁ লগতে আপোনালোককো দেখুৱাইছোঁ বাহিৰতো আছে ফুল ভিতৰতো ফুল সজাইছে আৰু ইফালে হেতো ওপৰলৈ যায় ওপৰলৈ বাৰু মই এতিয়া নাযাওঁগৈ বাহিৰতে থাকোঁ ইফালে এজোপা দেখিছেনে মনি প্লান্ট গছ কি ধুনীয়া কৰি উঠিছে বেৰতে বগাই গৈছে টাবত লগাইছে বেৰত বগাই গৈছে ইফালে হেতো এইবিলাক চিলিণ্ডাৰ থৈ ইপিনে চুপটোতে আৰু এতিয়া আমি ড্ৰয়িং ৰুমলৈ সোমাই আহিলোঁ ড্ৰয়িং ৰুমটো চাওকচোন আপোনালোকে দৰ্জাখন মাৰি লৈছোঁ দৰ্জাখন মানে বন্ধ হৈ আছিলে আকৌ বন্ধ কৰি ৰাখিছোঁ এইগতে এটি চোফাৰ ৰাখিছে পৰ্দাবিলাক ইমান ধুনীয়াকৈ লগাইছে চাওকচোন দেখিয়ে ভাল লাগিছে মই দেখাই দিছোঁ আপোনালোকে চাই যাওক এইটো ইমান ধুনীয়া লাগিছে দেখিছেনে ছোৱালীজনীয়ে এটি খুব মজা লাগিছে এইবিলাক সিহঁতি অনলাইনত কিনা নেকি চাগে এইফালে অকণমান কোণ এটাতে এয়া ধুনীয়াকৈ সজাই ৰাখিছে পুতলা ফুল আৰু এই ফুলবিলাক দেখিছেনে এই ফুলবিলাক সিহঁতৰ ছোৱালী দুজনী আছে মোৰ ভণ্টি বাপে দুয়োজনী ছোৱালীয়ে লগ লাগি এইবিলাক সিহঁতি নিজ হাতেৰে মানে এই ফুলবিলাক বনাইছিলে বনাই পিনি এয়া সজাই ৰাখিছে ইমান মজা লাগিছে গোলাপ ফুল অকণমান ওপৰত এটাতে এইটো প্লাণ্ট পুলি এটা আছে এই গোটেই ড্ৰয়িং ৰুমটো সিহঁতি অকণমানকৈ সজাই ৰাখিছে আৰু বেৰত এইপিনে এয়া চিনি পাইছেনে বাৰু ভূপেন হাজৰিকা সিহঁতি এইপিনে বাস্তু সাজটো মানে দেই ওপৰতে সেয়া বাস্তু সাজটো ফটো এখন লগাই ৰাখিছে অকণমানকৈ ছোৱালীজনী দেখিছিলোঁ সোমাই থাকিলেগৈ এইপিনে তাৰ ডাইনিং ৰুমতে এখন বিছনা সজাই থৈছে আৰু এইফালে আমাৰ ভণ্টিৰ ৰুমটো এইবিলাক ইয়াৰ তলতে ইমান ধুনীয়াকৈ সজাই ৰাখিছে শৰাই সেইতে এটা টিভি লগাই ৰাখিছে এইফালে এটা সৰু ফটো ধুনীয়াকৈ সজাইছে ঘৰখন ভাল লাগিছে দেখি এইটো চাইডে পাকঘৰ এইটো পাকঘৰ আপোনালোকে ভণ্টিৰ এটা চেনেল আছে নহয় ৰুণুমণি লাইফ ৱৰ্ক তাৰপাছত এই তাত এইটো তাই এইবিলাক ৰন্ধা বঢ়া দেখুৱাই থাকে তাতে দেখিছেই চাগে আৰু এইফালে সিহঁতৰ পাছফালে যায় পাছফালৰ দৰ্জা এখন লাইটবিলাক অফ কৰি থৈছে কাৰণে অলপ আন্ধাৰ লাগিছে সেইটো ডাইনিং ৰুম আৰু এইফালে গোঁসাই ঘৰ দেই গোঁসাই ঘৰ আছে এইয়া গোঁসাই এইপিনে ইহঁতি প্ৰাৰ্থনা কৰে কিবা কিবি সৰু সুৰা নাম শৰাই দিবলগীয়া হ'লে ইয়াতে দিয়ে দৰ্জাখন লগাই ৰাখোঁ মই দেখাই গৈছোঁ আপোনালোকে চাই যাওকচোন পাছফালখন দেখিছে কিমান গছ গছনিৰে ভৰা সেয়া দেখুৱাই দিছোঁ পাছফালখন চাওক গছ গছনিৰে ভৰা
ঢেৰ হাত পাচলি আছে সিহঁতৰ, সেইবিলাক কল অমিতা এইবোৰ কিবা কিবি খেতি আছে আৰু, এইবিলাক মধুৰি আমলখি তামোল বাৰী এইফালে সোমাই যাওঁ। এইটো ডাঙৰ ছোৱালী ৰুম পকাই, ডাঙৰ ছোৱালী ৰুমলৈ সোমাই গৈছোঁ। এতিয়া দৰ্জাত কিমান ধুনীয়াকৈ সজাই ৰাখিছে, নিজে নিজে এইবিলাক কৰা। এইপিনে এটা মূৰ্তি ৰাখিছে গণেশ বাবা। এইকেইটা চাওকচোন কিমান ধুনীয়াকৈ গোঁঠা দেখিছেনে, গুলেৰে ডাঙৰ গুলেৰে গোঁঠা। আৰুকেইটা দেখিয়ে ভাল লাগিছে। এইপিনে চুকতে এইবোৰ খুব ধুনীয়াকৈ পুতলা সজাই ৰাখিছে। এইবিলাক অকণি অকণি ফুল, এইটো এটা মূৰ্তি। আৰু এই ফুলকেইটা সিহঁতি নিজেই সজোৱা, এইকেইটা সিহঁতি নিজে ঘৰতে ধুনীয়াকৈ এইবোৰ ফুলবিলাক হেৰি কৰে, বনাই বনাই নিজে সজাই থাকে। এইফালে দেখিছে এয়া টুপি তিনিটা ধুনীয়াকৈ সজাই ৰাখিছে। টুপিকেইটাই পেৰখন ধুনীয়া সৌন্দৰ্য এটা কৰিছে। এইবাৰ ওলাই আহিলোঁ এইফালে, এইবাৰ ওলাই আহি সৰুজনী ছোৱালীৰ ৰুমত সোমালোহি দেই। আন্ধাৰ ৰ'ব, লাইটটো জ্বলাই লওঁ। এইয়া সৰু ছোৱালী নাথাকে বৈছে, পঢ়িবলৈ গৈছে। আৰু এইটো চাওকচোন, এই সৰুজনী ছোৱালীয়ে বনাইছে, এইটো ইমান ধুনীয়াকৈ বনাই ৰাখিছে, দেখিছে। আৰু এইটো এটা, এইটো নিজে বনোৱা নে কিনা মই ইমানকৈ কথাটো জনা নাই বাৰু, কিন্তু দেখি ভাল লাগিছে। এইবোৰ সিহঁতি নিজেই বনোৱা, পখিলা একদম দৰ্জাত লগাই উৰুৱাই ফুৰিছে। এইপিনে এটা এনেকৈ সজাই ৰাখিছে, ধুনীয়া লাগিছে ৰুমটো। আৰু সৰু ছোৱালী আৰু ধুনীয়াকৈ সজাই ৰাখিছে, আৰু ভাল লাগিছে এনেকৈ। ফেনসকল, আজি মই মোৰ ভণ্টিৰ সৰু ঘৰটোকে দেখুৱালোঁ, কেনেকুৱা পালে আপোনালোকে জনাব। আজিলৈ মই চেনেলটোৰ পৰা বিদায় মাগিছোঁ, বাই।